সকলোকে মোৰ ইউটিউব চেনেল ডে উইথ প্ৰণামীলৈ স্বাগতম জনাইছোঁ। আজি মই বহুত দিনৰ মূৰত মানে এটা ভিডিঅ' লৈ আহিছোঁ। বহুত দিন ভিডিঅ' চিডিঅ' কৰিব পৰা নাই, মানে এতিয়া পুৰা ক্লাছ হৈ আছে আৰু কলেজৰ বিভিন্ন কিবাকিবি কাম চলি আছে, ছেমিনাৰ বা এছাইনমেণ্ট দিয়া সেইবোৰ কিবাকিবি কৰি থাকিবলগীয়া হৈছে, বিজি হৈ আছোঁ কামত। সেইটো কাৰণে এতিয়া ভিডিঅ' চিডিঅ' কৰিব একেবাৰে পৰা নাই। তাৰপিছত আৰু হোষ্টেলত থাকোঁ, কলেজতো ওলাই মেলি যাবলৈ তেনেকৈ নোৱাৰোঁ বা বন্ধ থাকিলেহে যোৱা হয়। সেইটো কাৰণে ভাবিছোঁ এনেই আজি দিনটো কি কৰোঁনো ভিডিঅ' এটা আৰম্ভ কৰোঁ। এতিয়া মই এয়া কলেজ যাবলৈ লৈছোঁ আৰু কি কি পাৰোঁ দেখুৱামগৈ কলেজত। আৰু তেনেকৈ কলেজতো মানে মোবাইল এলাও নাই, এনেকৈ কৰিব নোৱাৰি, এনেই বাহিৰত আৰু যিকণ পাৰোঁ দেখুৱাম। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই যাব। এতিয়া মই কলেজলৈ আহি আছোঁ। এয়া আমি কলেজলৈ এইফালেদিয়ে যাওঁ, মানে ভিতৰে ভিতৰেই যাওঁ যিহেতু হোষ্টেলটো কলেজৰ কাষতে লাগি আছে, ইমান ঘূৰি মেলি যাবলৈ নালাগে। আৰু মানে ভিডিঅ' অকণমান কৰিছোঁ, আমি ইয়াক কিবাকিবি কৰি আছোঁ, এয়া ছেমিনাৰ হেৰি ন এইকেইটা মই দেখুৱাই দিছোঁ। খনিকৰ হাই দিয়া, ইয়াতো মনে মনে কৰিছোঁ এজনী বিদিশা। আৰু এয়া মই, এতিয়া আমি ইয়াত লিখি আছোঁ ঘৰত, ইয়াতে বোলো লিখি মেলি লৈ যাওঁ অলপ যিমান পাৰোঁ। এইকেইদিন পুৰা লিখিবলগীয়া হৈছে গৰমত, ইয়াৰ গছৰ তলত এজনী মূৰত বিচা পৰিলে। এয়া নিমখ পালি নাই কিহৰ হ'ব, এয়া এয়া কমলা গুচাই আছে খাবলৈ দিলে দিলে। আৰু এয়া দি খুৱাইছোঁ আমাৰ কলেজৰ পৰিৱেশটো, এই গছৰ তল থকাৰ কাৰণে। আকৌ এয়া আমাৰ কলেজৰ পৰিৱেশটো দেখুৱাই দিছোঁ অকণমান। পিছৰ চাকৰি পালা নি এবাৰ দিছিলা নাই? অহা বা পাবা পাবা, ইহঁতৰ একদম পুৰা। তুমি কিহত পালা, পালা নি পুলিচত? ফেল কৰিছা? এয়া দেখুৱাই দিছো, এইখন আমাৰ কেণ্টিনলৈ যায় সেইপিনে। মানসিক দেখুৱাই দিছো, এয়া আমাৰ লগৰকিটাক দেখুৱাই দিছো, জ্ঞানদীপ ভাই কয়, গীতাশ্ৰী কয়, ভাই কয়, এয়া কোন ভৈৰৱ, এজনী প্ৰিয়াংগী, নামটো নাজানো যে ভালকে। এয়া এতিয়া অফ ক্লাছ আছিলে, আমি হোষ্টেলৰ ফিল্ডতে থকা আম খাবলৈ আহিছোঁ সকলোৱে মিলি। আমি এতিয়া পিচি মেলি খাম আৰু পুৰা হৈ এইবোৰ পাৰি আছে, সুই চাইডে দেখুৱা তলতে আচলতে ভিডিঅ'টোত দেখুৱাবলগীয়া বিশেষ একোৱে নাছিলে, তথাপিও কিছুমান ভাল লগা সময় ইয়াতে সাঁচি ৰাখিলোঁ। আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো শেষলৈকে চাই যাব। কলেজৰ ফ্ৰণ্টতে ফুড নেষ্ট বুলি এখন ৰেষ্টুৰেণ্ট খুলিছিলে, মই ভিডিঅ' কৰিবলৈ ইয়ালৈ মনে মনে খাই আছোঁ। ছোৱালী মনে মনে খাই আছোঁ
খনতে দিয়া মেনু খন মানে এনেকে টেবুলতে দিয়া আছে ইয়া ফুডনেস পাস্তা এইবি আছে আৰু আমি এতিয়া লগৰ দুটামান আহিছিলোঁ। এতিয়া মই অৰ্ডাৰ দিয়া চিকেন বিৰিয়ানী আৰু চিকেন ৰোল আহিলে এনেই অকণমান ভিডিঅ' কৰি ৰাখিলোঁ আৰু। কলেজৰ পৰা আহি আৰু ভিডিঅ' কৰা নহ'লে একেবাৰে ভিডিঅ'টো মই সন্ধিয়া আৰম্ভ কৰিছোঁ। মানে সন্ধিয়া আমি ওলাই গৈছিলোঁ এনেই কিবাকিবি কিনিবলৈ। এতিয়া আমি লগৰ দুজনীৰ সৈতে চাহ একাপ খাবলৈ লৈছোঁ। এনেই মই অকণমান ভিডিঅ' কৰি ৰাখিলোঁ আৰু ইয়াতে এড কৰি দিছোঁ। হেল্ল' এতিয়া আমি আহি আছোঁ, মানে সন্ধিয়াই লাগিলে বাৰু। এতিয়া এইবোৰ চাৰ্ফ আৰু চেম্পু কিনি মেলি আনিছোঁ। সৈয়া এজনীয়ে ফটো মাৰি আছে, দেখুৱাই দিছে। ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ। আপোনালোকে মোৰ ভিডিঅ'সমূহ চাব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'সমূহত লাইক কৰিব।